নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। অসমৰ 11খন আসনক লৈ দিল্লীত বিজেপি নেতৃত্বৰ বৈঠক সম্পন্ন। 30% মহিলা প্ৰাৰ্থী টিকট দিয়াৰ সম্ভাৱনা। লোকসভা নিৰ্বাচনত তালিকাত থাকিব কেইবাখনো নতুন মুখ। প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত দিল্লীত নিশা বিজেপি কেন্দ্ৰীয় নিৰ্বাচনী কমিটীৰ ৰুদ্ধদ্বাৰ বৈঠক। চূড়ান্ত 150 সমষ্টিৰ প্ৰাৰ্থী তালিকা। বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকাত সোমাইছে অসমৰো 5টা সমষ্টি। নিউজ 18ৰ হাতত বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা। সৰ্বানন্দ সোণোৱালৰ ওপৰতে ওলমিছে লখিমপুৰ, ডিব্ৰুগড় আৰু গুৱাহাটী সমষ্টিৰ সিদ্ধান্ত। অগপ UPPLক 3 আসন এৰি দি 11টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপি প্ৰাৰ্থীয়ে। মহানগৰীৰ পাৰ্লাৰ কাণ্ডৰ চাঞ্চল্যৰ মাজতে ভুক্তভোগী যুৱতীৰ বিস্ফোৰণ। গুৱাহাটীৰ স্পা পাৰ্লাৰত চলে অনৈতিক কাৰ্যকলাপ। আৰক্ষীৰ কাষ চপাৰ পাছতে ভয় ভাবুকিৰ সন্মুখীন হোৱাৰ অভিযোগ যুৱতীৰ। বাংলাদেশৰ ঢাকাত বিধ্বংসী অগ্নিকাণ্ড, জীৱন্তে অগ্নিদগ্ধ হৈ 43 জনৰ মৃত্যু। আহত হৈছে অৰ্ধ শতাধিক লোক। মাজনিশা 7মহলীয়া অট্টালিকাত ভয়ংকৰ জুই। আহতসকলক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি। এখন বিৰিয়ানীৰ ৰেষ্টুৰাণ্টত অগ্নিকাণ্ডৰ সূত্ৰপাত। বাংলাদেশৰ অগ্নিকাণ্ডত 75গৰাকী লোকক জীৱন্তে উদ্ধাৰ কৰি অগ্নি নিৰাপক বাহিনীয়ে হস্পিটেললৈ প্ৰেৰণ কৰে। অট্টালিকাটোত ৰেষ্টুৰাণ্টৰ লগতে আছিল কেইবাখনো কাপোৰ আৰু মোবাইলৰ দোকান। ষষ্ঠ মহলাত হোৱা জুইৰ সূত্ৰপাত হয়। অট্টালিকাৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে কেইবাজনো লোকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠক সমাপ্ত। বৈঠকত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত থাকে বৈঠকত। তালিকাত আছে এগৰাকী মহিলা প্ৰাৰ্থীৰ নাম। অসমত বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকাত যোৰহাটত পুনৰ তপন গগৈক প্ৰাৰ্থিত্বৰ সম্ভাৱনা। শোণিতপুৰত জ্যেষ্ঠ বিধায়ক ৰঞ্জিত দত্তক প্ৰাৰ্থিত্বৰ সম্ভাৱনা। বিপৰীতে বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসক 2026 বিধানসভালৈ নিৰ্বাচিত কৰি অনাৰ গুণা কথা। নৱগঠিত দৰং ওদালগুৰিত বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াকে পুনৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা। ইফালে ডিব্ৰুগড়ত প্ৰাৰ্থিত্বৰ নাম চৰ্চাত আছে দুজনৰ। বৰ্তমানৰ সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাম চৰ্চাত আছে। এতিয়াও ডিব্ৰুগড় লোকসভা সমষ্টিত কাক প্ৰক্ষেপ কৰিব নিশ্চিত হোৱা নাই। লখিমপুৰ সমষ্টিৰ পৰা দুজনৰ নাম উচ্চাৰিত হৈ আছে। তাৰ ভিতৰত বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামো চৰ্চাত। লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ সৰ্বানন্দ সোণোৱালৰ মতামত অনুসৰিহে সিদ্ধান্ত ল'ব বুলি জানিব পৰা হৈছে, কিয়নো লখিমপুৰ অথবা ডিব্ৰুগড় ইয়াৰে কোনোবা এটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে সৰ্বানন্দ সোণোৱালে। নগাঁৱত সুৰেশ বৰা আৰু জাফৰিন মেহজাবিনৰ প্ৰাৰ্থিত্বৰ নাম উচ্চাৰিত হৈছে। কৰিমগঞ্জত চাহ জনগোষ্ঠীৰ নেতা কৃপানাথ মল্লাকে পুনৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা। লখিমপুৰত প্ৰদান বৰুৱাক লৈ এতিয়াও অনিশ্চয়তা অব্যাহত। নৱগঠিত কাজিৰঙা লোকসভা সমষ্টিত কামাখ্যা প্ৰসাদ পাছাক প্ৰাৰ্থিত্বৰ সম্ভাৱনা। শিলচৰত জ্যেষ্ঠ বিজেপি নেতা তথা কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যক প্ৰক্ষেপ কৰাৰ ব্যাপক সম্ভাৱনা। ডিফুত বৰ্তমানৰ সাংসদ হৰেণ সিং বেগ আঁতৰাই কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য অমৰ সিং টিশক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা। গুৱাহাটীত এইবাৰ প্ৰাৰ্থিত্ব নাপাব পাৰে সাংসদ কুইন উজাই। কুইন উজাৰ ঠাইত বিজুলী কলিতা মেধিৰ নাম চৰ্চাত। একেদৰে বৰপেটাত অগপৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা। হেমেন দাস আৰু ডঃ ৰঞ্জিত ডেকাৰ নাম চৰ্চাত আছিল যদিও ফণীভূষণ চৌধুৰীকে প্ৰক্ষেপ কৰাৰ সম্ভাৱনা। ধুবুৰীত অগপৰ মানকাচৰৰ নেতা জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা আছে। অৱশ্যে এয়া এক সম্ভাৱ্য তালিকাহে। হয়তো কিছু সাল সলনি হোৱাৰো সম্ভাৱনা আছে। এতিয়াও নিশ্চিত হোৱা নাই বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ তালিকা। গুৱাহাটীৰ স্পা কাণ্ডৰ মূল অভিযুক্ত ফাৰুক আহমেদ পূৰ্বে লোকসভা আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। পূৰ্বতে ছয়গাঁৱত ব্লেকমেইলিং গোচৰত ফাৰুক আহমেদক আৰক্ষীয়ে 3বাৰকৈ গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। নাগৰিকত্ব সংশোধনী আইনৰ আন্দোলনক লৈ ডিজিপিক টুইটক লৈ অজাপৰ সভাপতি লুৰিণ জ্যোতি গগৈৰ প্ৰতিক্ৰিয়া। অসমৰ সংগ্ৰামী জনতাক ভয় খুৱাবলৈ চেষ্টা কৰিছে, ডিজিপিক ঢাল হিচাপে ব্যৱহাৰ কৰাৰো অভিযোগ। বিৰোধী ঐক্যৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, দৰা কইনাই কথা বতৰা পাতি থাকিব কিন্তু বিয়াৰ সম্ভাৱনা নাই বুলি কটাক্ষ। দিল্লীলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। নিশা 10 বজাত নতুন দিল্লীত অনুষ্ঠিত হোৱা বৈঠকত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ভৱেশ কলিতাই। উন্নয়নৰ সম্ভাৰ লৈ বৰপেটাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাত 624 কোটি টকা ব্যয় সাপেক্ষে কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ, শিলান্যাস আৰু ভূমিপূজন কৰে। 19 কোটি টকা ব্যয় সাপেক্ষে শিমলাগুৰিৰ পৰা বৰপেটা ৰোডলৈ পথ নিৰ্মাণৰ আধাৰশিলা স্থাপন। বৰপেটা ৰোড আৰু সৰুপেটা ৰেলৱে ষ্টেচনৰ মাজত উড়ন সেতুৰ শিলান্যাস কৰাৰ লগতে কাটাঝাৰৰ পৰা কাহিতাৰা পথাৰ ৰোডৰ উন্নতিকৰণৰো আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই।
জিলা উদ্যোগ আর বাণিজ্য কেন্দ্রের আর সি সি বিল্ডিংয়ের মুক্তি করলে এখন রাজহুয়া উদ্যান সরুক্ষেত্রী জেলা চিকিৎসালয় হরভোগ স্টেডিয়াম হরভোগ রেলওয়ে উড়ন সেতু আর বরপেটা আবদ্ধ ভবনের শিলান্যাস মুখ্যমন্ত্রীর প্রশ্ন হয়েছে রানা গোস্বামীয়ে এতিয়া লিখি দিবনে পৈতৃক সম্পত্তি কংগ্রেস ত্যাগর পূর্বে প্রত্যাহ্বান জানাইছিল রানা গোস্বামী বিজেপি গমনের খবর দিয়াজনক রানা গোস্বামী পৈতৃক সম্পত্তির এসপ্তাহের ভিতর পাঁচ কোঠা ভূমি লিখি দিব বলে সদম্ভ ঘোষণা করেছে এক ফেব্রুয়ারিত এই সদম্ভ ঘোষণা করেছিল সদ্য কংগ্রেস ত্যাগী রানা গোস্বামী ইয়ার মাজতে বিজেপি যোগদান করে রানা গোস্বামী রাজনৈতিক নেতার মুখর কথার মূল্য কিমান রানা গোস্বামীর এই সদম্ভ ঘোষণায় পুনর্বার প্রমাণ করলে অন্তর আত্মারে বিজেপির সঙ্গে আছে কমলাক্ষদেব পুরকাষ্ঠ কিছু কারণত সদ্যহতে বিজেপিত যোগদান নকরে উত্তর করিমগঞ্জের বিধায়ক কমলাক্ষদেব পুরকাষ্ঠ বর্তমান কলকাতাত আছে বিধায়কগী কম দিনের ভিতর শিলচর উপস্থিত হব বিধায়কগী লোকসভা নির্বাচনত 400খনতক অধিক আসন লাভ করব বিজেপিয়ে ইয়ার বিপরীতে 40খনও আসন নাপায় কংগ্রেস দলে ব্রহ্মপুত্র রাজ্যিক অতিথিশালাত এক সংবাদমেলত এই মন্তব্য রিপাবলিকান পার্টি অব ইন্ডিয়ার মুরব্বী রামদাস আথওয়ালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নেতৃত্বত অসমত দ্রুত গতিরে উন্নয়ন হয়েছে বলে মন্তব্য করে প্রধানমন্ত্রী মোদীর বিভিন্ন উন্নয়নমূলক আঁচনির জড়িয়ে জনসাধারণ উপকৃত হয়েছে বলে মন্তব্য করে আথওয়ালে কোকরাঝার সমষ্টিত এন ডি এ সমর্থিত প্রার্থীর 500,000 ভোট জয়ী হব কোকরাঝারত এই মন্তব্য রাজ্যের কেবিনেট মন্ত্রী ইউজি ব্রহ্মর প্রার্থিত্বক লো কোনো চিন্তা করবলিয়া নাই বলে জানালে ইউজি ব্রহ্মই ইউপিপিএলের প্রধানমন্ত্রীর আশীর্বাদ আছে বলে মন্তব্য গুৱাহাটীর নিরাপত্তা ব্যবস্থাক সরকারের বিরুদ্ধে সরব ভূপেন কুমার বরা গুৱাহাটী এটি অপরাধীর রম্যভূমি বলে মন্তব্য ভূপেন বরার গুৱাহাটীর দৈনিক 50টা চোর ডকাইতর গোচর রুজু হওয়ার পিছতো আরক্ষে দেখা নাপায় বলে কটাক্ষ ভূপেন বরার প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার উপর চৌদিশের চলিছে আক্রমণ ভূপেন বরাই কংগ্রেসের বিপর্যয়ের মূল কারণ বলে দাবি করে শশীকান্ত দাসে প্রার্থিত্ব কেন্দ্রিক সংঘাতত জুড়িলা কংগ্রেস লোকসভা নির্বাচনত বিজেপির প্রার্থী তালিকাক ভবিষ কলিতার প্রতিক্রিয়া প্রার্থী তালিকাত এস সি এস টি মহিলা সকল থাকিব আর কার্যকর্তায় বিচরার ধরনে হব প্রার্থী তালিকা মন্তব্য ভবিষ কলিতার যোরহাট লোকসভা সমষ্টির বিজেপিয়ে তপন কুমার গগৈক প্রার্থী হিসাবে প্রক্ষেপ করবলে প্রায় নিশ্চিত করেছে তার বিপরীতে এটিও অন্তঃকন্দলে ব্যতি ব্যস্ত করে রাখিছে বিরোধী ঐক্যমঞ্চর প্রধান দল কংগ্রেসক যার বাবে বিপাঙত পরিছে বিরোধী ঐক্যমঞ্চর আন দলসমূহ যোরহাট লোকসভা সমষ্টির বিজেপিক রুধিবল এখন চিনাকি মুখ তথা শক্তিশালী প্রার্থীর অভাবে দেখা দিয়া বলে উদ্বিগ্নতা প্রকাশ করেছে তৃণমূল কংগ্রেসের শিবসাগর জেলা সমিতিয়ে কংগ্রেসের গৌরব গগৈক যোরহাট লোকসভা সমষ্টির প্রতিদ্বন্দ্বিতা করাতো বিচারে তৃণমূল কংগ্রেসের শিবসাগর জেলা সমিতি গুৱাহাটী লোকসভা সমষ্টির বিজেপিয়ে প্রস্তুত করেছে প্রার্থীর প্যানেল প্যানেলত নাম আছে কুইন ওজা সর্বানন্দ সোণাল জুড়ী শর্মা বরদলৈ রানা প্রতাপ কলিতা আর জয়ন্ত দাসর কিন্তু দুদিনের সমষ্টির প্রায় সংখ্যক বিজেপি কর্মীয়ে সাংসদ হিসাবে নিবিচারে কুইন ওজাক গহপুরত আম আদমি পার্টির নির্বাচনী রণসিংহা নির্বাচনী প্রচার সভা তেজপুরের আপর প্রার্থী ঋষিরাজ কৌন্দিন্যর অংশগ্রহণ বিজেপির তীব্র সমালোচনা করে আগন্তুক লোকসভা নির্বাচনত তেজপুর সমষ্টি আপর দখলত থাকিব বলে ঘোষণা ঋষিরাজ কৌন্দিন্যর ধুবুরী লোকসভা সমষ্টি এইবারের আর পি আই আথওয়ালে দলের প্রার্থী ঘোষণা করেছে বালাপড়াত এক বিশাল জনসভাত দলটোয় ঘোষণা করে রেজাউল করিমর নাম সি আই ডি কার্যালয়ের ওলাই আহি জাকির হুসেন সিকদারের ভাষ্য প্রায় আড়াই ঘণ্টা সময় ধরে শীর্ষ পর্যায়ের আরক্ষী বিষয়ায় মোক বিভিন্ন প্রশ্ন সুধিলে ভূপেন বরা সহ আন একাংশ কর্মীকে সি আই ডির কার্যালয়ে তলব করা হল এই তলবত অপরাধজনিত কোনো কথা জড়িত হয়ে থাকা নাই আমি কোনো রাজহুয়া সম্পত্তি ধ্বংস করা নাই যদি ধ্বংস করছো আমাক ভিডিও দেখাওক বেরিকেড কোনে ভাঙিলে অন্যায় দেখি কংগ্রেসে মনে মনে বহি না থাকে অন্যায়ের বিরুদ্ধে কংগ্রেসের প্রতিবাদ চলি থাকিব বলে হুঙ্কার সিকদারের লগতে সিকদারে কয় সি আই ডির প্রতিটি প্রশ্নের উত্তর দিছো আমাক অপরাধী সজাবলে আরক্ষীর হাতত প্রশ্নই নাই যেটু রাস্তায় প্রধানমন্ত্রী মোদী অমিত শাহকে ধরে অন্য বিজেপি প্রবেশ করিব পারে সেই রাস্তাত আমার নেতায় কিয় প্রবেশ করিব নোৱাৰিব বলে প্রশ্ন কংগ্রেস নেতাগী রানা গোস্বামী প্রসঙ্গত মন্তব্য করলে জাকির হুসেন সিকদারে সিকদারে কলে কংগ্রেসের জেলা পর্যায়ের পদ সর্বভারতীয় পদের বিধায়কলে সকলো পালে এতিয়া দলটোকে রানা গোস্বামীয়ে গাদ্দার করলে রানা গোস্বামীর সম্পর্ক মূর কবলে ভাষা নাই এতিয়াও দলের প্রতি অনুগত্য কংগ্রেস কর্মী আছে
দলত আৰু কমলাক্ষ বসন্ত দাস ৰাণা গোস্বামীৰ সৃষ্টি নহওক বুথ লেভেলৰ সদস্যৰ পৰা অন্য দললৈ গলে ক্ষতি নহয় কিন্তু স্বাৰ্থলোভী নেতা দলৰ পৰা গুচি গলে দলৰ ক্ষতি নহয় বুলি কটাক্ষ কৰিলে জাকিৰ হুছেইন সিদ্দিকী বিজেপি এখন প্ৰকাণ্ড জাহাজ কংগ্ৰেছ এখন ডুবন্ত নাও কলিয়াপুৰৰ সাংসদ গৌৰৱ গগৈ কঠোৰ সমালোচনা কৰি পলৰিয়া বুলি কলে নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই চামগুৰি ৰূপহীৰ ভোটৰ আশাতহে গৌৰৱ নগাঁৱলৈ আহিছে বুলি কটাক্ষ ৰূপক শৰ্মাই যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীৰ মূল ৰাজনৈতিক প্ৰতিদ্বন্দ্বী কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ বিজেপি যোগদান সন্দৰ্ভত মত প্ৰকাশ হিতেন্দ্ৰ নাথ গোস্বামী ৰাণা গোস্বামীৰ ওপৰত যোৰহাটৰ ৰাইজে যি মন্তব্য দিব সেই মন্তব্যই তেওঁৰো মন্তব্য হ'ব বুলি মত প্ৰকাশ যোৰহাটৰ বিধায়কগৰাকীয়ে ধুবুৰী লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব ৰিপাব্লিকান পাৰ্টি অব ইণ্ডিয়াই ৰেজাউল কৰিম হ'ব ৰিপাব্লিকান পাৰ্টি অব ইণ্ডিয়াৰ প্ৰাৰ্থী বঙাইগাঁৱৰ বালাপাৰা জনসভাত দলটোৰ মুৰব্বী ৰামদাস আধোৱালে ৰেজাউল কৰিমৰ নাম ঘোষণা কৰে জনসাধাৰণৰ মতামত নাথাকিলে আসন এৰিবলৈ সাজু আম আদমি পাৰ্টি এটা সমষ্টিৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী দিয়াৰ পক্ষত আছে দলটো বুধবাৰৰ বিৰোধী ঐক্যৰ বৈঠকৰ পাছতে সলনি হৈছে আপৰ ফৰ্মুলা জনসাধাৰণৰ মতামত লৈ এটা সমষ্টিৰ বিৰোধী প্ৰাৰ্থী কেৰি দিয়াৰ পোষকতা আপ অসমৰ সভাপতি ভৱেন চৌধুৰী গুজৰাটৰ জামনগৰত এক মাৰ্চৰ পৰা তিনি মাৰ্চলৈ অনুষ্ঠিত হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহৰ অনুষ্ঠান প্ৰাগ বিবাহ অনুষ্ঠানৰ বাবে বহু শীৰ্ষ চেলিব্ৰিটিৰ ভিৰ পৰিলক্ষিত হৈছে জামনগৰত এই অনুষ্ঠানৰ অন্যতম আমন্ত্ৰিত ব্যক্তি হৈছে মেটাৰ প্ৰতিষ্ঠাপক মাৰ্ক জুকাৰবাৰ্গ আমন্ত্ৰণ ৰক্ষা কৰি সপত্নীক জামনগৰত উপস্থিত হ'ল সি মাৰ্ক জুকাৰবাৰ্গ বিমানবন্দৰৰ পৰা আদৰাৰ সময়তে পেপাৰাজ্জিৰ কেমেৰাত বন্দী হ'ল দুয়োৰে আনহাতে আনন্দ ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠান উপলক্ষে পৰিয়ালসহ জামনগৰত উপস্থিত হ'লহি শ্বাহৰুখ খান অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ আমন্ত্ৰণ ৰক্ষা কৰিলে বলিউডৰ অভিনেতা অৰ্জুন কাপুৰে বৃহস্পতিবাৰে আন কেইবাগৰাকীও চেলিব্ৰিটিৰ উপৰিও জামনগৰত দেখিবলৈ পোৱা হ'ল অভিনেতাজনক ইয়াৰ মাজতে জামনগৰত পেপাৰাজ্জিৰ ফটো দেখিবলৈ পোৱা হ'ল অভিনেতা ৰণবীৰ কাপুৰক গাড়ীৰ ভিতৰৰ পৰা থাম্ছ আপ দেখুৱাই পেপাৰাজ্জিলৈ বুলি পজ দিলে অভিনেতাগৰাকীয়ে আনন্দ ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ বাবে সাজু ৰণবীৰ কাপুৰ আনন্দ ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ঢপলিয়াই আহিছে আন্তঃৰাষ্ট্ৰীয় তাৰকা জামনগৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী ৰিহানাৰ দল জামনগৰ বিমানবন্দৰত ৰিহানাৰ দলক জনালে উষ্ম আদৰণি অনন্ত আৰু ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত ভিৰ কৰিছে বলিউডৰ তাৰকাই জামনগৰত উপস্থিত হৈছে বলিউডৰ জনপ্ৰিয় অভিনেতা ছলমান খান মাজনিশা জামনগৰ বিমানবন্দৰত উপস্থিত হ'ল ছলমান উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ পূৰ্বে আম্বানী পৰিয়ালৰ অন্ন সেৱা অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকৰ আশীৰ্বাদ বিচাৰি অন্ন সেৱাৰ আয়োজন অনুষ্ঠানলৈ অহা লোকসকলক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰে বোৱাৰী ৰাধিকাৰ মাতৃৰ ফালৰ পৰা আইতাক আৰু উদ্যোগপতি পিতৃ বীৰেণ মাৰ্চেণ্ট আৰু শৈলা মাৰ্চেণ্টে অন্ন সেৱাত অংশগ্ৰহণ কৰে 51,000 স্থানীয় বাসিন্দাক খাদ্য যোগান ধৰা হয় খাদ্য পৰিৱেশনৰ পিছত উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কণ্ঠশিল্পী কীৰ্তিদান গাথুবীৰ লোকসংগীত উপভোগ কৰে পৰৱৰ্তী কেইবাদিনলৈ চলিব অন্ন সেৱা কাৰ্যসূচী উল্লেখযোগ্য যে আম্বানী পৰিয়ালত অন্ন সেৱা পৰম্পৰা পুৰণি আনকি কৰোণা মহামাৰীৰ সময়ত দেশ সংকটত ভুগি থকাৰ সময়তো অনন্ত আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী চলাইছে এতিয়া কংগ্ৰেছত থাকি আৰু লাভ নাই এই কথা চিন্তা কৰিয়ে কংগ্ৰেছৰ এজনৰ পিছত আনজনে যোগ দিছে বিজেপিত দুধনৈত মাটিৰ পট্টা বিতৰণ কাৰ্যসূচীত অংশ লৈ মন্তব্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ৰঙিয়া আৰক্ষী থানাৰ সমীপৰ পৰা সামগ্ৰী ভৰ্তি মহেন্দ্ৰ পিকআপ ভান হাইজেক বুধবাৰে নিশা ৰঙিয়া নগৰৰ মাজমজিয়াত থকা ডাকঘৰৰ সমীপৰ পৰা হাইজেক পিকআপ ভানখন ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল স্বত্বাধিকাৰীৰ শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰত বলিউডৰ প্ৰখ্যাত অভিনেতা তথা অসমৰ জোঁৱাই আশীষ বিদ্যাৰ্থী শুকুৰবাৰে বিয়লি পত্নী তথা ফেশ্বন উদ্যোগী ৰূপালী বৰুৱাৰ সৈতে তলাতল ঘৰ চালে অভিনেতাগৰাকীয়ে তলাতল ঘৰত উপস্থিত হৈ আনন্দ প্ৰকাশ কৰাৰ লগতে অতিথ্য মন্থন কৰে অসমৰ জোঁৱাই বিশিষ্ট অভিনেতাগৰাকীয়ে চামগুৰিৰ আমলখিৰ পৰা বহিৰাজ্যলৈ যুৱতী সৰবৰাহৰ চেষ্টা এটা দুষ্ট চক্ৰত কেইবাগৰাকীও যুৱতীক গুৱাহাটীৰ পাৰ্লাৰত সংস্থাপন দিয়াৰ প্ৰলোভন দি বহিৰাজ্যলৈ নিয়াৰ অপচেষ্টা এই দুষ্ট চক্ৰটোৰ যুৱতীকেইগৰাকীক নিয়াৰ যোজা চলাওঁতে স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ যুৱতীকেইগৰাকী দুষ্ট চক্ৰটোৱে গুৱাহাটীৰ পাৰ্লাৰত মাহে 10,000 টকা দৰমহা দিয়াৰ প্ৰলোভন দিছিল যুৱতীকেইগৰাকীক ঘটনাস্থলীত চামগুৰি আৰক্ষী উপস্থিত হৈ দুষ্ট চক্ৰটো কৰায়ত্ব কৰাৰ লগতে উদ্ধাৰ কৰে যুৱতীকেইগৰাকী
বাইহাটা চারিআলিত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণৰত উৰণীয়া সেতু খহি পৰা ঘটনাৰ গোচৰ ৰুজু কৰিছে কামৰূপ প্ৰশাসনে। বাইহাটা চারিআলি আৰক্ষী থানা 23-24 নম্বৰত 63-24 নম্বৰত গোচৰ ৰুজু নিৰ্মাণৰত প্ৰতিষ্ঠান নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে। 24 ঘণ্টা উকলি যোৱাৰ পাছতো নিৰ্মাণকাৰী সংস্থাটোৰ কোনো এজনকে কামৰূপ আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক নকৰাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। আনহাতে বৰ্তমানে সকলোফালে মুকলি হৈ আছে দুৰ্ঘটনা সংঘটিত হোৱা বাইহাটা চাৰিআলিৰ উৰণ সেতুৰ নিৰ্মাণস্থলী। প্ৰসংগ মহানগৰী পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই পূৰ্বেও খাইছিল জেলৰ ভাত। নিজকে সাংবাদিক বুলি জহাই ফুৰা পটেল সাংবাদিক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় ৰাজ্যৰ গ্ৰাম্যাঞ্চলতো চলাই আহিছিল সন্ত্ৰাস। গুৱাহাটীৰ স্পা কাণ্ড গেঙৰ কলা অধ্যায়। কিছুদিন পূৰ্বে মঠঘৰীয়াৰ এটা গাড়ীৰ ডিলাৰত ধন দাবী কৰিছিল ভুৱা সাংবাদিকৰ দলটোৱে। ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰলৈ গৈ ধন দাবী ভুৱা সাংবাদিকৰ চক্ৰটোৰ ফুটপাথত বাইক সজাই ৰখাৰ বাবে ডিলাৰটোত সোমাইছিল দলটো। পৰ্টেলত বাতৰি সম্প্ৰচাৰ কৰাৰ ভয় ভাবুকিৰে ধন দাবী ভুৱা সাংবাদিকৰ। ধন সংগ্ৰহ কৰিবলৈ যাওঁতে গোপন কেমেৰাত বন্দী চক্ৰটোৰ 3 সদস্যৰ ভিডিঅ'। কাৰ্বন গেটৰ সমীপৰ য়াহু মটৰ্ছ নামৰ ডিলাৰটোত সোমাইছিল দলটো। কামৰ সন্ধানত উৰিষ্যালৈ যোৱাৰ মেৰাপানীৰ এজন যুৱকৰ ৰহস্যজনক মৃত্যু। বনকা চুতীয়া নামৰ যুৱকজনক উৰিষ্যাত দুৰ্বৃত্তই হত্যা কৰি পেলাই দিয়াৰ সন্দেহ পৰিয়ালৰ। বিগত 23 তাৰিখে মেৰাপানী আদৰ্শ গাঁৱৰ বেংগালুৰুলৈ গৈছিল যুৱকজন। বৰ্তমানে সন্ধান নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত 3জন শ্ৰমিকৰ। 17 ফেব্ৰুৱাৰীৰ পৰা সন্ধান নাই কয়লা খনিৰ পৰা অপহৃত 3জন শ্ৰমিকৰ। এটা বন্দুকধাৰী দুৰ্বৃত্তৰ দলে অপহৰণ কৰিছিল শ্ৰমিক 3জনক, উদ্বিগ্ন 3 শ্ৰমিকৰ পৰিয়াল। টিএমচি নেতা শ্বেখ শ্বাহজাহানক গ্ৰেপ্তাৰ পশ্চিমবংগ আৰক্ষীৰ। সন্দেশখালী হিংসাৰে জড়িতৰ অভিযোগত পলাতক টিএমচি নেতাজনক গ্ৰেপ্তাৰ। দুপৰীয়া শ্বাহজাহানক হাজিৰ কৰা হয় বাছিৰহাট আদালতত। ভূমি দখল আৰু মহিলা নিৰ্যাতনত অভিযুক্ত শ্বাহজাহান এণ্ড গেং। বিগত 55 দিনে পলাতক অৱস্থাত আছিল শ্বেখ শ্বাহজাহান। 2019ত 3 বিজেপি কৰ্মীক হত্যাৰো অভিযোগ শ্বাহজাহানৰ বিৰুদ্ধে। কাঠ পেঞ্চিল কিনিবলৈ দোকানলৈ গৈ সন্ধানহীন হোৱা ছাত্ৰক তিনিচুকীয়াৰ পৰা উদ্ধাৰ। অপহৰণকাৰীয়ে মুখত সোপা দি সংজ্ঞাহীন কৰি বলেৰো বাহনত লৈ গৈছিল ছাত্ৰজনক। পৰৱৰ্তী সময়ত সংজ্ঞা উভতি অহা ছাত্ৰজনে বাহনখনৰ পৰা কৌশলেৰে নামি পলায়ন কৰে আৰু নিজৰ প্ৰাণ ৰক্ষা কৰে। সুদখোৰৰ অত্যাচাৰত ঘৰ এৰি পলাই ফুৰিব লগা হৈছে ডিমৰ এগৰাকী দুৰ্ভগীয়া মহিলাই। ডিমৌ আৰক্ষীয়ে সুদখোৰক গ্ৰেপ্তাৰ কৰাৰ পৰিৱৰ্তে ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুতৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকী। ৰুমি বৰগোহাঁই নামৰ মহিলাগৰাকীক আৰক্ষীৰ কাষ চপাৰ বাবে ফোনযোগে সুদখোৰে বিভিন্ন ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ। সুদখোৰাই মহিলাগৰাকীৰ সোণৰ গহনা আৰু অন্যান্য মূল্যৱান নথি পত্ৰ কাঢ়ি লৈ যোৱাৰ অভিযোগ। হাজোৰ মনাহকুচিত চাঞ্চল্যকৰ ঘটনাত দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত মিণ্টু দাস নামৰ এজন যুৱক। নাগাৰা নামৰ অনুষ্ঠান চাই উভতি অহাৰ পথত দুৰ্বৃত্তৰ দলে চোকা অস্ত্ৰেৰে আক্ৰমণ কৰে যুৱকজনক। দিনেশ দাস নামৰ লোকজনৰ নেতৃত্বত দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে মিণ্টু দাসক। অতি সংকটজনক অৱস্থাত মিণ্টু দাসৰ গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি। ঘটনাৰ উচিত ন্যায় বিচাৰি হাজো আৰক্ষী থানাত এজাহাৰ মিণ্টুৰ পৰিয়ালৰ। ৰঙিয়াৰ বৰমপুৰ হাট বজালিৰ এঘৰত চোৰে চলালে লুটপাট। ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী বিচিত্ৰ শিলৰ ঘৰত চোৰে চলালে লুটপাট। ঘৰত কোনো নথকাৰ সুযোগ লৈ বহু মূল্যৱান সা সামগ্ৰী আৰু ধন সোণ লুট কৰি নিয়ে দুৰ্বৃত্তৰ দলে। ধুবুৰীৰ অসমবংগ সীমান্তৰ ছাগলীয়াত বৃহৎ পৰিমাণৰ গাঁজা জব্দ। 2খন বাহনৰ পৰা 50 লাখ টকাৰ গাঁজাসহ আটক 2টা সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰী 2টা পশ্চিম ত্ৰিপুৰাৰ বিজয় দাস আৰু ত্ৰিপুৰাৰ সিপাজানা জিলাৰ ৰাজকুমাৰ চৰকাৰ। ত্ৰিপুৰাৰ আগৰতলাৰ পৰা শিলিগুৰি অভিমুখী আছিল বাহন 2খন। ত্ৰিপুৰাৰ পৰা সৰবৰাহকাৰী 2টাই পশ্চিমবংগলৈ সৰবৰাহৰ চেষ্টা চলাইছিল গাঁজাখিনি। আটকাধীন সৰবৰাহকাৰী 2টাক ছাগলী আৰক্ষীৰ জেৰা অব্যাহত। মৰিগাঁও জিলাৰ দণ্ডুৱাত থকা এলিছ কিষাণ সেৱা কেন্দ্ৰ নামৰ পেট্ৰল পাম্পত জিলা প্ৰশাসনৰ অভিযান। এই অভিযানত পেট্ৰল পাম্পটোত গ্ৰাহকক হিচাপ অনুসৰি পেট্ৰল যোগান নধৰাৰ অভিযোগ। সাময়িকভাৱে জিলা প্ৰশাসনে পেট্ৰল পাম্পটো বন্ধ কৰি দিছে।
গৌরীপুর উত্তর গুয়াহাটি সংযোগী পথত অচিনাক্ত মৃতদেহ উদ্ধার, টপসেম সিমেন্ট উদ্যোগের সমীপর পথর উপর উদ্ধার মৃতদেহ, নিশা অচিনাক্ত বাহনত খুন্দা যুবকজনের মৃত্যু হওয়ার সন্দেহ। পিন্ধনত কোলা জ্যাকেট, ফর্মেল লং প্যান্ট আর জোতা পরিহিত প্রায় 5 ফুট 6 ইঞ্চি উচ্চতার কোলা বরণীয় লোকজনের মৃতদেহ সম্প্রতি উত্তর গুয়াহাটি আরক্ষী চকীত রখা হয়েছে। মৃত লোকজন উত্তর গুয়াহাটির গৌরীপুরের কোনো উদ্যোগের শ্রমিক বলে অনুমান করেছে আরক্ষী। লামডিং লঙ্কা সংযোগী ঘাইপথত ভয়ঙ্কর দুর্ঘটনা, দুর্ঘটনাত আহত 25 জন আরক্ষী জওয়ান, 27 নম্বর রাষ্ট্রীয় ঘাইপথর দুর্ঘটনাত পতিত 5th APBNর বাস ঘটনাস্থলীর পলায়ন, আরক্ষীর বাস চালকর গুয়াহাটির হাফলং অভিমুখী আছিল আরক্ষীর বাসখন। ডিভাইডারত খুন্দা মারি বাগরি পড়ে আরক্ষীর জওয়ান কঢ়িয়া বাসখন, আহত জওয়ানসকলক লামডিং অসামরিক চিকিৎসালয়ত ভর্তি, আহত 7 জনক সংকটজনক অবস্থা ডিফু মেডিকেল কলেজত ভর্তি। জখলাবন্ধার সরুভগিয়াত পথ দুর্ঘটনা, চারিচকীয়া বাহনে খুন্দিয়ালে সাইকেল আরোহীক, গুরুতরভাবে আঘাতপ্রাপ্ত সাইকেল আরোহীজন, আহত সাইকেল আরোহীজনক কলিয়াবর মহকুমা অসামরিক চিকিৎসালয়লৈ প্রেরণ। মধ্যপ্রদেশত ভয়ঙ্কর পথ দুর্ঘটনা, পিক আপ ভান দুর্ঘটনাগ্রস্ত হয়ে 14 জনের মৃত্যু, গুরুতরভাবে আহত 21 জন লোক। দিনদরীর বজ্রাঘাতত সংঘটিত হয় এই দুর্ঘটনা, নিয়ন্ত্রণ হেরুয়া 20 ফুট তলত বাগরি পড়ল বাহনখন। টিয়কর জগদুয়ারস্থিত মুগা সঁচ উন্নয়ন প্রকল্পত অগ্নিকাণ্ড, জব কার্ডর শ্রমিকে সাফাই অভিযান চলাই থাকতে এই ঘটনা, অগ্নি নির্বাপক বাহিনীর তৎপরতা পরিস্থিতি নিয়ন্ত্রণ, অগ্নিকাণ্ডত বহু সোম গছর ক্ষতি সাধন। জোনাইর উজনি বিজয়পুর গাঁত বিধ্বংসী অগ্নিকাণ্ড, লক্ষ্মীনাথ তায়ে নামের ব্যক্তিজনের ঘরত শর্ট সার্কিটের ফলত অগ্নিকাণ্ডের সূত্রপাত, অগ্নিকাণ্ডত সম্পূর্ণরূপে ভস্মীভূত ব্যক্তিজনের ঘরটো, কেবা লক্ষাধিক টাকার সামগ্রী ভস্মীভূত, অগ্নি নির্বাপক বাহিনীর তৎপরতাত জুই নির্বাপন। বাইহাটা চারিআলির সমীপবর্তী দোরাকহরাত অগ্নিকাণ্ড, রেল আদির কামত নিয়োজিত শ্রমিকর অস্থায়ী কেম্পত অগ্নিকাণ্ড, গ্যাসের সিলিন্ডার বিস্ফোরিত হয়ে সংঘটিত হয় অগ্নিকাণ্ড, অগ্নিকাণ্ডত এজন শ্রমিক আহত হয়, অগ্নিকাণ্ডের ফলত দুটাকৈ ঘর সম্পূর্ণরূপে জাহ যায়। অভয়াপুরীত ভয়ঙ্কর ঘটনা, কিডনি বিক্রি করে সুদত লওয়া ধন উভতাই দিবলে বাধ্য করলে সুদখোরে, খলিল শেখ নামর ই রিক্সা চালকজনে পত্নীর অসুস্থতার বাবে সুদখোর ওয়াসির আহমেদের পৰা লৈছিল 50,000 টাকা, কিন্তু সুদর পরিমাণ ইমানেই বেশি আছিল যে কেবা মাহমানের ভিতরতে আদায় দিবলগিয়া ধন 50,000-এর বৃদ্ধি পায় 5 লাখ টাকা হলগৈ। সুদখোর ওয়াসিরে লোকজনের উপর আরম্ভ করলে মানসিক হারাশাস্তি, সুদখোরটোয়ে লোকজনক কিডনি বিক্রি করে ধন উভতাই দিয়ার বাবে হেঁচা প্রয়োগ করে, পিছত উপায়ন্তর হয়ে কলকাতাত গই কিডনি বিক্রি করে উভতাই দিলে সকল ধন, ভুক্তভোগীর অভিযোগের ভিত্তিত আরক্ষীকে গ্রেপ্তার করে জেলে প্রেরণ করে সুদখোর ওয়াসির। মেঘালয়ত সন্ধানহীন তামুলপুরের 2 নম্বর দরঙ্গাপাড়ার গণেশ রায় নামের যুবকজন, মেঘালয়ের একটা কয়লা খনিত কর্মরত আছিল গণেশ রায়, বিগত 23 ফেব্রুয়ারি নিশা শেষবারলে পত্নীর সঙ্গে ফোনত কান্দি কান্দি কথা পাতিছিল যুবকজনে, আর তারপিছরপর যুবকজনের সঙ্গে কোনো সংযোগ হওয়া নাই পরিয়ালর। গণেশ রায় সন্ধানহীন হওয়া সন্দর্ভত সঞ্জয় কলিতা নামের এজন ব্যক্তিলে সন্দেহর আঙুলি গণেশর পত্নীর, সন্ধানহীন হওয়ার পূর্বে সঞ্জয় কলিতা গণেশর সঙ্গে ওলাই যাওয়ার অভিযোগ গণেশর পত্নীর, তামুলপুরের কুমারীকাটা আরক্ষী চকীতে জাহার দাখিল গণেশ রায়ের পরিয়াল। হাইলাকান্দিত আটক রাজ্য দলের সাধারণ সম্পাদক জহির উদ্দিন লস্করক আটক, হাইলাকান্দি আরক্ষীর CAA বিরোধী আন্দোলনের প্রস্তুতি করার অভিযোগত আটক, ঠায়ে ঠায়ে আটক করেছে কৃষক মুক্তি সংগ্রাম কমিটি, রাইজর দলের বহু নেতাক, আরক্ষী সঞ্চালক প্রধানের কঠোর নির্দেশনার পিছতে তৎপর প্রতিখন জেলার আরক্ষী। নগাঁওর কৃষ্ণাই ঘাটত কৃষক মুক্তির কা বিরোধী প্রতিবাদ, অসমে আরো বোঝা সহ্য নকরে বলে মন্তব্য প্রতিবাদকারী, কা বলবৎ করলে জঙ্গি আন্দোলনের হুঙ্কার, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর প্রতিকৃতির ডাক কৃষক মুক্তি সংগ্রাম কমিটির। বুধবারের বিরোধী ঐক্যর বৈঠকের পাছতে সলনি হয়েছে আম আদমি পার্টির ফর্মুলা, দলে প্রদান করা টিকটর পিছত এতিয়া জনসাধারণের মতামতলে এরিছে আম আদমি পার্টিয়ে, জনসাধারণের মতামত না থাকলে আসন এড়িবলে সাজু আম। CAAক লৈ দেশের প্রধানমন্ত্রী সাক্ষাৎ করব বিরোধী ঐক্য মঞ্চয়, প্রধানমন্ত্রীর সাক্ষাতর অনুমতি বিচারি বিরোধী ঐক্য মঞ্চয় করব আবেদন। তিনিচুকীয়াত কা বিরোধী আন্দোলনত আরক্ষীর বাধা, কৃষক মুক্তি, ছাত্র মুক্তি, নারী মুক্তি সংগ্রাম কমিটির উদ্যোগত আয়োজিত হয়েছিল প্রতিবাদী কার্যসূচী। কাজিরঙা রাষ্ট্রীয় উদ্যানের দক্ষিণ দিকের কার্বি পাহাড়ত অবৈধ খননের বিরুদ্ধে কাজিরঙাত অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের প্রতিবাদ, কাজিরঙা রাষ্ট্রীয় উদ্যানের সুরক্ষার স্বার্থত শীঘ্রেই কার্বি পাহাড় খনন বন্ধ করার দাবিত কহরাত অবস্থান ধর্মঘট।
আফলঙত লাভ জিহাদৰ বিৰুদ্ধে বিশ্ব হিন্দু পৰিষদ আৰু সনাতনী জাগৰণ মঞ্চৰ প্ৰতিবাদী সমদল বৃহস্পতিবাৰে হাফলং লাল ফিল্ডৰ পৰা উলিওৱা প্ৰতিবাদী সমদলত শতাধিক পুৰুষ মহিলা যুৱক যুৱতীৰ অংশগ্ৰহণ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ গণিত পৰীক্ষাৰ দিনা পৰীক্ষা কেন্দ্ৰৰ পৰা বহিষ্কাৰ চাৰি শিক্ষকক মানকাছৰৰ কুকুৰামৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰৰ পৰা কৰ্তব্যত গাফিলতিৰ বাবে চাৰি শিক্ষকক বহিষ্কাৰ কৰে বিদ্যালয়খনৰ অধ্যক্ষই আৰু কোনো চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা গোসাইগাঁৱৰ শালজুৰি গাঁৱত এটা অতি দৰিদ্ৰ পৰিয়াল ৰোগাক্ৰান্ত তেৰ হাজাৰ পৰিয়ালটোৱে এটা জৰাজীৰ্ণ জুপুৰিত পাৰ কৰিছে দুৰ্বিষহ দিন ৰেচন কাৰ্ড অৰুণোদয় বৃদ্ধ পেঞ্চন উজ্জ্বলা আদি কোনো এখন আঁচনিয়ে ঢুকি নোপোৱা নাই এই অসহায় দুৰ্ভগীয়া পৰিয়ালটোক